যেতিয়া আমি ভূতপ্ৰেতৰ কথা কওঁ তেতিয়া আমাৰ মনত ডাইন আত্মা জিন এইবিলাক বস্তু আহে। এইবিলাক আমি বলিউড মুভি চাই শিকা কথা, কিন্তু আমাৰ লোককথাত যিবিলাক ভূতৰ কাহিনী আছে সেইবিলাক অলপ বেলেগ। আজি আমি ভিডিঅ'টোত আমাৰ অসমৰ লোককথাত প্ৰচলিত কিছুমান ভূতৰ বিষয়ে আলোচনা কৰিম। আমাৰ বহুতে চাগে তাৰে কেইটামান ভূতৰ বিষয়ে সৰুতে ককা আইতাহঁতৰ পৰা সাধুকথা হিচাপে শুনিছে। ঘোঁৰাপাক অসমৰ লোককথাৰ বহু প্ৰচলিত চৰিত্ৰ ঘোঁৰাপাক। ঘোঁৰাপাকৰ ওপৰত চিন্ময় বৰ্মাই শ্বৰ্ট ফিল্ম এখন ডাইৰেক্ট কৰিছে, যিখন আপোনালোকে ফ্ৰীত চাব পাৰিব আমাৰ ডিছক্ৰিপশ্যনত থকা লিংকটো ক্লিক কৰি। অসমৰ লোককথাৰ আটাইতকৈ ভয় লগা ভূত হৈছে ঘোঁৰাপাক। ঘোঁৰাপাকৰ দেহাটো আধা ঘোঁৰা আৰু আধা মানুহৰ আকৃতিৰ। সাধাৰণতে ঘোঁৰাপাক নদীৰ পাৰত, বিলত বা পুখুৰীৰ পাৰত দেখা যায়। যিবিলাক মানুহে ৰাতি মাছ ধৰিবলৈ যায় তেওঁলোকে ঘোঁৰাপাকৰ লগত মুখামুখি হোৱা আমি কথা শুনিছোঁ। ঘোঁৰাপাকে ইচ্ছা অনুযায়ী মানুহৰ ৰূপ ল'ব পাৰে। ঘোঁৰাপাক য'ত থাকে তাৰে সকলো মানুহৰ নাম জানে। ঘোঁৰাপাকে মাছ খাই ভাল পায় যদিও যিজন মানুহে তাক দেখে সি তাক মাৰি পেলায়, কিন্তু কিছুমান মানুহ তাৰ পৰা বাচি আহে। ঘোঁৰাপাকে মানুহ জন্তু সকলোৰে স্বীকাৰ কৰে। আমাৰ গাঁৱত চাগে আপোনালোকে কোৱা শুনিছে আমাৰ গৰুটো ঘোঁৰাপাকে মাৰিলে, এনেকুৱা ঘটনাবিলাক গাঁৱৰ পৰা আহে। আমাৰ এই যিখিনি কথা আমি কৈছোঁ সেইখিনি কথা আমি গাঁৱৰ মানুহৰ পৰা শুনি কেনে কৈছোঁ। জাউকাৰ পাল বা আমাৰ কামৰূপীয়া ভাষাত কয় জাকেৰা বুলি, এই ভূত পাল বান্ধি থাকে আৰু সৰু ল'ৰা ছোৱালী ছাগলী বা বান্দৰ আকৃতি থাকে। সাধাৰণতে জংঘল বাঁহনি আদিত লুকাই থাকে আৰু পুৱা আৰু সন্ধিয়া সময়ত ওলাই আহি চিঞৰ বাখৰ কৰে। যদি অকলে যোৱা বাতৰিও পায় তেতিয়া মাৰি পেলোৱাৰ চেষ্টাও কৰে। আমাৰ অসমীয়া লোককথাৰ আৰু এটা প্ৰচলিত ভূত হৈছে ডাউলা, যিটো আমি কামৰূপীয়া ভাষাত ডালে বুলিও কওঁ। ডাউলা গছত থাকে, মানুহে কয় ইয়াৰ চকু মাথাত নাথাকি বুকুতহে থাকে। সাধাৰণতে ৰাস্তাৰে মানুহ গ'লে আগত বা গছ পেলাই দিয়ে। ডাউলাই মিঠা বস্তু ভাল পায়, লগত মিঠা বস্তু নিলে বাটত ডাউলা লগ পোৱাৰ সম্ভাৱনা থাকে। কিছুমান মানুহে কয় ডাউলাই সন্মুখত বা গছ পেলাই দি প্ৰশ্ন কৰে, যদি আপুনি প্ৰশ্নটো দিব পাৰে তেতিয়া আপোনাক যাব, আৰু যদি প্ৰশ্নটো দিব নোৱাৰে তেতিয়া মাৰি পেলোৱাৰ চেষ্টা কৰে। আমাৰ লোককথাৰ আৰু এটা ভূত হৈছে বীৰা। বীৰাৰ বিষয়ে গাঁৱৰ মানুহখিনিয়ে ভালকৈ জানে। বীৰা সাধাৰণতে জংঘলত থাকে আৰু কিছুমান তান্ত্ৰিকে বীৰাক বক কৰি লয়। যাৰ ঘৰত বীৰা জাপি দিয়ে সিহঁতৰ ঘৰত পাথৰ, মাটি চপৰা, চাউল আদি দলিয়ায়। আমাৰ এই ভিডিঅ'টোত আমি যিখিনি অসমৰ লোককথাত প্ৰচলিত ভূতৰ বিষয়ে কৈছোঁ এইখিনি আমি মানুহৰ মুখৰ পৰা শুনিহে কৈছোঁ। আমি মানুহক অন্ধবিশ্বাস বঢ়োৱাৰ কাৰণে এইটো ভিডিঅ' বনোৱা নাই, এইটো ভিডিঅ' মাত্ৰ জ্ঞানৰ কাৰণেহে।